নমস্ক সকল যিসকলে নেকি এসএসসি এমটিএছৰ যিসকলে নেকি এক্সাম দিছিল তেওঁলোকৰ বাবে এটা দুবিধৰ কথা হৈছে যে তেওঁলোকৰ ৰিজাল্টবিলাক কেতিয়া দিব তাৰ বিষয়ে অলপ তেওঁলোকে চিন্তা কৰিছে হয়তো তো এসএসসি এমটিএছৰ নতুন আপডেট হিচাপত অক্টোবৰ মাহতে তেওঁলোকৰ ৰিজাল্ট মুকলি কৰা হ'ব লগতে আপোনালোকে চাই লওক কাট অফ কিমান যাব অৰ্থাৎ কিমান শতাংশ পালে আপোনালোকে ছিলেক্ট হোৱাৰ চান্সেছ আছে বুলি ক'ব পাৰি তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ স্কিপ নকৰিব ডাইৰেক্টলি লাষ্টলৈকে থাকক সকলোবিলাক ইম্পৰ্টেণ্ট কথা ক'ম ভিডিঅ'টোত তো আহক লেটছ গ' তো এছ এছ চি নতুনকৈ ওলোৱা খবৰৰ অনুসৰি 25 অক্টোবৰ 2019 তেওঁলোকে নতুনকৈ যিটো এছ এছ চি এম টি এছ অৰ্থাৎ মাল্টি টাস্কিং নন টেকনিকেলৰ যি ৰিজাল্ট তেওঁলোকে মুকলি কৰিব 25 অক্টোবৰ তাৰিখে লগতে মই আজি ভিডিঅ'টোত জনাম যে কেতিয়া তেওঁলোকৰ যিটো ফাৰ্ডাৰ প্ৰচেছ কি হ'ব অৰ্থাৎ কেনেকৈ কি কৰা হ'ব ছেকেণ্ড প্ৰচেছত তো ইয়াত আপোনালোকক কাট অফ মাৰ্কছ হিচাপত বা প্ৰথম অলপ কেনেকুৱা কি কিমান ষ্টুডেণ্ট আছিল তাৰ বিষয়ে কৈ দিছোঁ টোটেল নাম্বাৰ অফ ষ্টুডেণ্টে ৰেজিষ্টাৰ কৰিছিল তাৰ 38 লাখ অৰ্থাৎ 38 লাখ ষ্টুডেণ্টে ৰেজিষ্টাৰ কৰিছিল এছ এছ চি এম টি এছৰ 2019ৰ বাবে লগতে এক্সামত এপিয়াৰ হৈছিল প্ৰায় 19 লাখ কেণ্ডিডেটে আৰু লগতে অভাৰঅল যিটো এটেণ্ডেঞ্চ পাৰ্চেণ্টেজ অৰ্থাৎ কিমান শতাংশ ল'ৰা ছোৱালী এক্সামত বহিল তাৰ বিষয়ে যদি কওঁ 49.73% শতাংশ ল'ৰাই ছোৱালীয়ে সেই এক্সামত বহিছিল আৰু লগতে নাম্বাৰ অফ শ্বিফ্ট কিমানটা শ্বিফ্টত এক্সামিনেশ্যন হোৱাৰো যদি কথা পাতোঁ 39টা শ্বিফ্টত এক্সাম অনুষ্ঠিত কৰা হৈছিল লগতে নাম্বাৰ অফ এক্সামিনেশ্যন ভেলু ক'ত ক'ত এক্সাম ভেলু আছিল ইয়াত একৰছ ইণ্ডিয়া বুলি কোৱাৰ লগে লগে প্ৰায় 337 অৰ্থাৎ 337টা এক্সাম ভেনু আছিল আৰু লগতে নাম্বাৰ অফ চিটি য'ত য'ত এক্সাম অনুষ্ঠিত কৰা হৈছিল সেই চিটি প্ৰায় টোটেল চিটি আছিল 146 আৰু লগতে যিমানবিলাক ষ্টেট আছিল যিমানবিলাক ষ্টেটত এক্সামিনেশ্যন অনুষ্ঠিত কৰা হৈছিল অসম নাগালেণ্ড ইমানবিলাক অল আছাম অল ইণ্ডিয়া অনুসৰি তো টোটেল নাম্বাৰ অফ ষ্টেট আছিল 34টা ষ্টেট তো এইবাৰ আমি নেক্সট কথা পাতিম আপোনালোকৰ মাজত এছ এছ চি এম টি এছৰ যিটো টায়াৰ ওৱান বুলি কোৱা হয় য'ত পেপাৰ ওৱান পাছ কৰাৰ পিছত কেতিয়া ছেকেণ্ড কি হ'ব ছেকেণ্ড ষ্টেপ কি হ'ব তাৰ বিষয়ে আমি কথা পাতিম তো ফাৰ্ষ্ট অফ অল কৈ দিওঁ যে তো হয় যেতিয়া আপোনালোকে পেপাৰ ওৱান পাছ কৰিব অৰ্থাৎ যিখন নেকি আপোনালোকে কম্পিউটাৰ বেছ এক্সামিনেশ্যন দিছিল আগষ্ট মাহত 2 তাৰিখৰ পৰা 2 আগষ্টৰ পৰা 22 আগষ্টলৈকে তো তাত যিসকলে নেকি পাছ কৰিব অৰ্থাৎ পেপাৰ ওৱানত যিসকলে নেকি ছিলেক্ট হ'ব বা শ্বৰ্ট লিষ্ট হ'ব তেওঁলোকৰ ছেকেণ্ড পেপাৰ অৰ্থাৎ পেপাৰ টু বুলি কোৱা হয় যিটো ডেছক্ৰিপটিভ পেপাৰ বুলি কোৱা হয় যিটো আপোনালোকে ৰাইটিঙত দিব লাগিব এক্সামটো অনলাইন নহয় এইটো ডাইৰেক্টলি ৰাইটিং পেপাৰত দিব লাগিব এইটো এক্সাম অনুষ্ঠিত কৰা হ'ব 17 নৱেম্বৰ 2019 আৰু ইয়াত কেনেকুৱা ধৰণৰ কুৱেশ্যন থাকিব বা কেনেকুৱা ধৰণৰ কি ছিলেকশ্যন প্ৰক্ৰিয়া তাৰ বিষয়ে যদি কওঁ ইয়াত ছিম্পলি ক'বলৈ গ'লে ডেছক্ৰিপটিভ পেপাৰ হ'ব অৰ্থাৎ ইয়াত আপোনালোকে লিখিব লাগিব কি লিখিব লাগিব হিন্দী ইংলিছ আৰু যিকোনো আপোনালোকৰ আদাৰ লেংগুৱেজ অৰ্থাৎ নিজৰ নিজৰ মাতৃভাষা বা হিন্দী ইংলিছ কম্পালচৰি লগতে হিন্দী ইংলিছ থকাৰ উপৰিও আপোনালোকৰ বিভিন্ন ধৰণৰ লেংগুৱেজ থাকিব আপোনালোকৰ মাতৃভাষাও থাকিব পাৰে এনেকুৱা ধৰণৰ বিভিন্ন লেংগুৱেজত আপোনালোকৰ স্কিল টেষ্ট লোৱা হ'ব অৰ্থাৎ স্কিল টেষ্টত কি থাকিব এছে ৰাইটিং আৰু লেটাৰ ৰাইটিং অৰ্থাৎ এছে আৰু লেটাৰ আপোনালোকক 50 মাৰ্কছৰ ইন 30 মিনিটছত আপোনালোকে লিখিব লাগিব 30 নম্বৰৰ অৰ্থাৎ 50 মাৰ্কছৰ এটা এক্সাম হ'ব য'ত থাকিব সময় 30 মিনিট অৰ্থাৎ আধা ঘণ্টা ইয়াত আপোনালোকে যদি ইয়াত যদি আপোনালোকৰ শ্বৰ্ট লিষ্ট হয় তেতিয়াহ'লে ছেকেণ্ড ষ্টেপ হ'ব আপোনালোকৰ ফাইনেল যিটো ছিলেকশ্যন প্ৰচেছ অৰ্থাৎ ডকুমেণ্ট ভেৰিফিকেশ্যন যদি আপোনালোকে পেপাৰ ওৱান পেপাৰ টু অৰ্থাৎ পেপাৰ ওৱান আৰু পেপাৰ টুত ছিলেকশ্যন কৰি তো এইখিনি আছিল ইম্পৰ্টেণ্ট কথা এছ এছ চি এম টি এছৰ এক্সামৰ ৰিজাল্টৰ বিষয়ে তো আপোনালোকে ফাৰ্ডাৰ কিবা আপডেট আহিলে আপোনাক দি থাকিম তো আপোনালোকে ছাবস্ক্ৰাইব কৰক চেনেলটো লাইক কৰক আৰু ভিডিঅ'টো যিমান পাৰে লগ বন্ধুৰ সৈতে শ্বেয়াৰ কৰি চাওক এইখিনি আছিল ক'বলৈ ইম্পৰ্টেণ্ট কথা ধন্যবাদ